না দাদা, তো আপোনাৰ ঢাকাইপতি বা যোনটো ঢাকাইপতি বৰমজিদ আছে, বৰমজিদৰ ওচৰত মোক ছিগনেল দিছিলে, মই ৰানিঙতে আছিলোঁ। পিছত দাদাক মই থলোঁ আপোনাৰ হবৰগাঁও তিৰুপতি মেডিকেলৰ ফ্ৰণ্টত। মইতো আৰু ৰাতি আৰু দেখা নাই যে আপোনাৰ টমটমত বেগ আছে নে নাই, মই ইমান ফ'ল' কৰা নাই। পিছত মই যেতিয়া গাড়ীটো বাইদেউহঁতৰ ঘৰত সোমাই দিলোঁ, সোমাই দিয়াৰ পাছত মইতো ঘৰত গুচি গ'লোঁ। ঘূৰি যোৱাৰ পাছত মানে ৰাতিপুৱা ৰাতিয়ে বাইদেউ মোক কল কৰিছিলে, কিন্তু মই কিবা কাৰণত মই কলটো ৰিচিভ কৰিব পৰা নাই, মোৰ মোবাইলটো মোৰ লগত নাছিলে। পিছত মই ৰাতিপুৱা বাইদেউ ফোন কৰিছে, ৰাতিপুৱা মই কল বেক কৰিলোঁ বাইদেউক, যে বাইদেউ কৈছে যে এনেকুৱা এনেকুৱা কথা, মই বেগ এটা পাইছোঁ, বেগটো কাৰ তুমি জানা নেকি? তো মইতো গম নাপাওঁ বেগটো কাৰ, আৰু মোৰ মনতো পৰা নাই, আৰু মোৰ মনতো নাথাকে ৰাতিপুৱা ৰাতিপুৱা ক'ত কিমান মানুহ উঠে ন টমটমত গোটেই দিন। পিছত মোৰ মনত পৰিলে যে মই লাষ্ট টাইম মানুহ এজনক নমাইছিলোঁ হবৰগাঁও বজাৰত, যে মনে হয় মানে তাৰে হ'ব আৰু এইটো। পিছত মই বাইদেউক ক'লোঁ যে হ'ব ঠিক আছে, আপুনি বেগটো খুলি এবাৰ চাব নেকি, যে বেগত কিবা ডকুমেণ্টছ থাকিলে বা দাদাক এটা কল কৰি পেলাই কিবা কৰিলে কণ্টেক্টটো কৰিব পাৰিম। বাইদেউ ক'লে মই মানুহৰ বেগটো নখোলোঁ, তুমি বজাৰতে কাৰোবাক কৈ দিবা, যদি মানুহজন আহে তো হ'লেই, নহ'লে আমি বেলেগ কিবা ব্যৱস্থা কৰিম। পিছত মই মোৰ দেউতাৰ ঘৰতৰ দোকানৰ ওচৰতে মই গৈ গৈ খবৰটো দিলোঁ যে এনেকুৱা নহয় কোনোবা যদি মানুহ বিচাৰি আহে যে বেগ এটা হেৰাইছে বুলি আপুনি মোক জনাব। পিছত দেউতাহঁতৰ দোকানতে দাদাই গৈছে, গৈ পেলাই তেনেকুৱা কৈছে যে এনেকুৱা এনেকুৱা বেগ এটা মোক হেৰাইছে। পিছতে দোকানতৰ পৰাই মোক ফোন কৰিছে যে তুমি আহা, মানুহজন আহিছে, আহি পেলাই তুমি মানুহজনক লগ কৰা। পিছত দাদাক মই পালোঁ, দাদাক লৈ পেলাই বাইদেউহঁতৰ ঘৰত আহিলোঁ, আহি পেলাই বেগটো পিছত দাদাই ল'লে, টকা আছিলে, মোবাইল চোবাইলো আছিলে বোলে, মইতো চোৱাও নাই। পিছত ঘৰত আহি দাদাৰ লগত আহি পেলাই মই চাইছোঁ, ৰাতিও চোৱা নাই, মই দিনতো চোৱা নাই। পিছত দাদা যেতিয়া লগত আহিছে, বেগ খুলিছে, তেতিয়া গম পাইছোঁ বেগত টকাও আছিলে, মোবাইলো আছিলে, ডকুমেণ্টছ, মই টমটমটো চলাই আছিলোঁ। মানে মই জুম্মাৰ নামাজৰ পিছত ঘৰৰ পৰা ওলাই আহিলোঁ। মোৰ এখন স্কুল আছে মাৰ্কাজ একাডেমি কেন্দুগুৰি নামেৰে, নতুনকৈ খুলি আছোঁ স্কুলখন। তাতে আমাৰ শ্বেয়াৰ হোল্ডাৰো আছে 3-4 জন, সকলোৱে মিলি পেলাই মানে আমি কালি স্কুলৰ কিবা সামান কিনিবৰ কাৰণে, টিন কাটিবিলাক কিনিবৰ কাৰণে প্ৰায় 3,06,000 টকা আৰু অলপ বেছিও আছে, মোৰো 5-10 টকাও আছিল, গোটেইখিনি লৈ মই ওলাই আহিছোঁ নগাঁৱলৈ। এতিয়া কিবা কাম কৰি অলপ দেৰিয়ে হৈছিল, সন্ধিয়া সময়ত মই টমটমত বহিলোঁ। টমটমত বহাৰ পিছত মই টমটমৰ পৰা যেতিয়া নামো, বেগখন পাহৰি পেলাই মই টমটমত এৰি থৈ গুচি আহিলোঁ। তো 5 মিনিট পিছতে মোৰ মনত পৰিছে বেগটো ক'ত, নাই নাই নাই, মই নিজেই ভুলত থৈ আহিছিলোঁ। সে মানে ৰাতি আৰু তেনেকৈ গ'ল, ক'তৰ সন্ধান পোৱা নাই, ফেচবুক পোষ্ট কৰিলোঁ, বহুত শ্বেয়াৰো হৈছে, কিন্তু মই কিবা এটা ডাঙৰ এমাউণ্ট এটা গিফ্ট দিম বুলিও কৈছোঁ, কিন্তু সকলোতকৈ আনন্দিত হৈছোঁ এখেতে ফেচবুক পোষ্ট নোপোৱাকৈয়ে ৰাতিপুৱা মোৰ কাৰণে এখেতে নিজে বিচাৰি পেলাই মোক উলিয়াইছে, যে মোৰ তথ্যখিনি পাই পেলাই। তাত আধাৰ কাৰ্ড আছিল, ভোটাৰ আই ডি আছিল, ড্ৰাইভিং লাইচেঞ্চ আছিল, 3টা পাছবুক আছিল, 2টা মোবাইল আছিল, তাৰপিছত আৰু বহুত মোৰ গুৰুত্বপূৰ্ণ নথি পত্ৰ আছিল, প্লাছ 3,06,000 বেছি টকাও আছিল। এখেতে নিজে আমাক বিচাৰি পেলাই উলিয়াই মোক ফোন কৰিলে যে এনেকুৱা কথা, বেগ আপোনাৰটো মোক জেগাত পোৱা গৈছে, দোকানীয়ে মোক ফোন কৰিলে। একেবাৰে গোটেইখিনি বস্তু ঠিকেই পাইছোঁ, মানে এটা বস্তু লছৰ কৰা নাই, গোটেইখিনি পাইছোঁ। ঘৰত আহিলোঁ, এখেতৰ লগত বহুত ভাল পাইছোঁ। মই এটা গিফ্ট দিব বিচাৰিছিলোঁ, বেগটো মই থৈ পাহৰিছিলোঁ আপোনাৰ হবৰগাঁও তিৰুপতি মেডিকেলৰ সন্মুখতে, তাতে মই টমটমতে থৈ আহিছিলোঁ। মই এখেতক মই ডাঙৰ এটা গিফ্ট দিব বিচাৰিছিলোঁ, তো 1 টকাও লোৱা নাই, মোক ক্ষমাহে খুজিছে। যদি আজি মোক 1 টকা এটা দিয়ে তেতিয়া খুব বেয়া পাম, কিবা আছে, আমি এটা সম্পৰ্ক হৈছে পিছলৈ মই চাম। তো মই মানে আচৰিত হৈছোঁ, আজিৰ দিনতো এনেকুৱা মানুহ আছে, ইমান টকা পোৱাৰ পিছতো আমাক ঘূৰাই দিছে, আমাক নিজে বিচাৰিছে। সেইকাৰণে মই বহুত আনন্দিত আৰু উৎফুল্লিত, হেৰাই যোৱা ধন যে আজি পাইছোঁ, সেইকাৰণে মই বহুত আনন্দিত হৈছোঁ। আৰু এখেতকো মই বহুত আশীৰ্বাদ দিছোঁ যে আৰু আমাৰ মাজতে এনেকুৱা মানুহ আল্লাই বনাব লাগে, সকলোৱে এনেকুৱা হ'ব লাগে। মোৰ কেন্দ্ৰগুৰি।